সমালোচনা এটা ভিডিওত যদি মই বাহ বাহ পাওঁ, এটা ভিডিওত আকৌ সমালোচনা। সমাজৰ বাবে কাম কৰিবলৈ গ'লে সমালোচনা কিন্তু অতি গুৰুত্বপূৰ্ণ। সেইটো কাৰণে মই নিগেটিভ থিংকিঙত বস্তুবোৰ নলওঁ যিকোনো ক্ষেত্ৰত। আপুনি যিমানেই ভাল কাম নকৰক, এটা ভাল কাম কৰিছে 100 জনৰ ভিতৰত 70 জন বা 80 জনৰ প্ৰফিট হ'ব, 30 জনৰ কিন্তু সেই ভাল কামে প্ৰত্যাহ্বান হ'ব বা সুবিধা নহয়। আপোনালোকে নিশ্চয় জানে, ঠিক আছে। আপুনি কথাটো হ'ল, ধৰি লওক আপুনি এখন গাঁৱত এটা ৰাস্তা নিৰ্মাণ কৰি দিব একদম ফ্ৰী, সেই ৰাস্তাটো যেতিয়া নিৰ্মাণ কৰিব, গোটেই ৰাইজে আপোনাক বাহ বাহ দিব নেকি? কেতিয়াও নিদিয়ে। আপুনি ৰাইজৰ বাবেই ৰাস্তাটো দান কৰিছে, ৰাস্তাটো বনাই গৈ আছে, কিন্তু তাত আপোনাক সমালোচনা কৰিব। কেনেকৈ কৰিব জানেনে? যিটো ৰাস্তা আপোনাৰ কিছুমান মানুহৰ ঘৰৰ কাষৰদিকে যাব, তাত যিটো কাষে কাষে নলা মাৰিব ন, সেই মানুহকেইখিনি আপোনাক ক'ব, বৰ ৰাস্তা দিব আহিছে, বৰ টকাৰ দেখুৱাব আহিছে, বহুত টকা গৰাকী হৈ গ'ল, মোৰ মাটি নলা খান্দি ৰাস্তা বনাব আহিছে। বা মণ্ডল আনি আপুনি যেতিয়া ৰাস্তাটো বহল কৰি পিনে ৰাস্তাটো বহলাই লৈ যাব, তেতিয়া আপোনাক সেই যিকেইঘৰ মানুহৰ মাটি ইমানখিনি যাব, সেইখিনি মানুহেও সমালোচনা কৰিব। ঠিক তেনেদৰে বন্ধু বান্ধৱীসকল, আজি মই এটা গুৰুত্বপূৰ্ণ বিষয় লৈ আহিছোঁ, যিটো NIOছৰ বিষয়। এই ভিডিঅ'টো বনোৱাৰ লগে লগে মই জানো কতো সমালোচনাৰ সন্মুখীন হ'ম। আপোনালোকে নিশ্চয় জানে, যিসকল ল'ৰা ছোৱালীয়ে NIOছ অধ্যয়ন কৰিছিলে, তেওঁলোকৰ বাবে এটা আহিলে প্ৰত্যাহ্বান তথা সমস্যা তথা এটা বেয়া খবৰ, অবৈধ। বৰ্তমান আমাৰ শিক্ষা ব্যৱস্থাটো, ভাৰতৰ শিক্ষা ব্যৱস্থাটো এটা মুষ্টিমেয় গোষ্ঠীৰ হাতত সীমাবদ্ধ হৈ ৰ'বলৈ গৈ আছে দিনক দিনে। NIOছ প্ৰসংগটো এতিয়া নহয়, এইটো অবৈধ যে যিটো ঘোষণা কৰিছে, এইটো এতিয়াৰ ঘোষণা নহয়, এইটো বহুত দিনৰ আগৰ পৰা সুপ্ৰিম কোৰ্টত কেছ চলি, এবাৰ বৈধ প্ৰমাণিত হয়, এবাৰ অবৈধ প্ৰমাণিত হয়, আৰু ফাইনেলি এটা ৰায়দান আহিলে যে হয়, NIOছটো সম্পূৰ্ণৰূপে অবৈধ। এতিয়া বহুতৰ মুখত হাঁহি বিৰিঙিছে, আমি চাকৰি পাম, বিৰাট ফূৰ্তি, একদম এটা পইণ্ট, অন্ততঃ 5 পইণ্ট হ'লেও আমাক সুবিধা আহি গ'ল। আমি NIOছৰ বিৰোধিতা কৰি আছিলোঁ আৰু এতিয়া NIOছ বিফল হ'ল, NIOছ শেষ হৈ যাব, ধ্বংস হৈ যাব, এতিয়া আমি চাকৰি পাম। আৰে ভাইহঁত, NIOছ ক'ত, বিদেশী মানুহ আহি পিনে কৰিছিলেহি নেকি? আমাৰে দদাই ভতিজা খুৰা পেহা পেহী বাই ভণ্টি নহয় জানো NIOছ কৰাখিনি? ক'ৰ বেলেগৰ মানুহ আহি NIOছ কৰিছিলেহি? আমাৰ এইটো ঘৰ মানুহখিনিয়ে কৰিছিলেহি ন, আমাৰ লগৰ, আমাৰ লগত একেলগে ডাঙৰ হোৱা সতি সন্তানসকলেই NIOছত অধ্যয়ন কৰিছিলে। আৰু তেওঁলোকৰ এই বিপদকাল সময়ছোৱাত, তেওঁলোকৰ এই যি জীৱনজোৰা সাধনা, মই এজন শিক্ষক হ'ম, এই সাধনা এটা ৰায়দানত শেষ হৈ গ'ল আৰু আপোনালোকে হাঁহিছে। আচলতে কি জানে, মই আজি NIOছৰ হৈ কথা ক'বলৈ অহা নাই, কিন্তু মই বৰ্তমান শিক্ষা ব্যৱস্থাটো হৈ আজি কথা কেইটামান ক'ম। LPৰ ক্ষেত্ৰত BEd নাইকিয়া কৰি দিলে, BEdৰ ল'ৰা ছোৱালীখিনিয়ে কান্দিলে, NIOছ ODLED আৰু ৰেগুলাৰ DLED কৰাখিনিয়ে হাঁহিলে। আজি NIOছ বাহিৰ হৈ গ'ল, ODLED আৰু ৰেগুলাৰ কৰাখিনিয়ে হাঁহিছে। কাইলৈ ODLED বাহিৰ হৈ যাব, তাৰ পাছত ৰেগুলাৰ কৰাখিনিয়ে হাঁহিব। ভৱিষ্যতলৈ আৰু এনেকুৱা এটা ব্যৱস্থা আহিব, প্ৰশিক্ষণ আহিব, যাৰ ফলত এতিয়া যিসকল ৰেগুলাৰ DLED কৰিছে তেওঁলোকো বাহিৰ হৈ যাব। তেতিয়া কি আহিব জানে, এই যিসকলে DLED কৰিছে তেওঁলোক অবৈধ হৈ যাব, আৰু যিসকলে এতিয়া নতুন শিক্ষানীতি প্ৰচলন হৈছে, ডিগ্ৰীতেই থাকিব আপুনি শিক্ষক হোৱাৰ যোগ্যতা, তেতিয়া এই DLED ৰেগুলাৰ কৰি থকা ল'ৰা ছোৱালীখিনিয়ে ভৱিষ্যতে হয়তো শিক্ষকৰ বাবে, শিক্ষক নিযুক্তি প্ৰক্ৰিয়াত অংশগ্ৰহণৰ পৰা বাহিৰত থাকিব। তেতিয়া যিসকলে নতুন নিযুক্তি ব্যৱস্থা, নতুন শিক্ষা পদ্ধতিত ডিগ্ৰী কৰিব, তেওঁলোকে ইহঁতক হাঁহিব বা আমাক হাঁহিব।
আমি আমাৰ নিজৰ মাজতে খোৱা কামোৰা লাগি আছোঁ, আনক কি ক'ম? আমাৰ নিজৰ মাজতে খোৱা কামোৰা লাগি থকাৰ বাবেইতো ব্ৰিটিছৰ নিচিনা এইখিনি আহি দুৰ্বল মানুহে আহি পিনে অসম ভাৰতবৰ্ষৰ নিচিনা ঠাই এখনত য'ত চিলাৰায়ৰ দৰে শক্তিশালী মানুহ আছে, য'ত লাচিত বৰফুকনৰ নিচিনা শক্তিশালী মানুহ আছে, তেনেকুৱা এখন কাণ্ট্ৰিত, তেনেকুৱা এখন ষ্টেটত আহি পিনে শাসন চলাইছিলে য'ত মহাত্মা গান্ধীৰ দৰে শক্তিশালী নেতা আছিলে। কি কাৰণে? নিজৰ মাজতে খোৱা কামোৰ লাগি থকা দেখি আজি আমি অ' ডি এল এ হাঁহিছে, ৰেগুলাৰে হাঁহিছে, এন আই হৈছে কান্দিছে। তাৰ আগতে এল পিত বি এড এপ্লাই কৰিব নোৱাৰাৰ কাৰণে বি এড ল'ৰা ছোৱালীখিনিয়ে কান্দিছিলে, যিসকলে ইউ পি পাছ কৰি থোৱা নাই, টেট হাই স্কুল টেট পাছ কৰি থোৱা নাই, এল পি টেট পাছ কৰি থৈছিলে, ভাবিছিলে মনতে চাকৰিটো ল'ম, ঘৰৰ মানুহকো জনাইছিলে মই চাকৰিটো পাম এবাৰ, কিন্তু বিফল হ'ল। আজি এন আই এছৰ ল'ৰা ছোৱালীখিনিয়ে পাম পাম বুলি ভাবি আছিলে, আজি বিফল হ'ল, বিমুখ হ'ল, আৰু কিছুমানে হাঁহিছে। এনেকৈ নহ'ব। আপোনালোকে যদি ভাবিছে তেনেহ'লে নিজক শ্ৰেষ্ঠতা প্ৰতিপন্ন কৰক, আনৰ দুৰ্বলতাসমূহ আঙুলিয়াই দিব নালাগে। সেইবিলাক ৰাজনীতিয়ানবিলাক কৰে, সেইবিলাক কোনে কৰে জানা? পলিটিচিয়ানবিলাকে কৰে। লোক এতিয়া আজিকালি যুগত পলিটিচিয়ানবিলাকে ভাল কাম কৰি ভোট নলয় নহয়, আজিকালি পলিটিচিয়ানবিলাকে ভাল কাম কৰি ভোট নলয়। ভোট লৈ কেনেকৈ? সি একোৱে দিয়া নাছিলে, মই অন্ততঃ দুটকা এটাতো দিছোঁ, কিন্তু পলিটিচিয়ান হ'ব লাগে কেনেকুৱা? মই 1,00,000 টকা দিছোঁ, মোক ভোট দিয়ক, সেনেকুৱা নহয় বন্ধু বান্ধৱীসকল। আজিকালি হয় এই সি একোৱেই নিদিলে, মইতো 2 টকা দিছোঁ ন, ক'ত 1,00,000 আৰু ক'ত 2 টকা, আজিকালি পলিটিক্স এইটো। অৱশ্যে এটা কথা ঠিক, মই যিহেতুকে এজন শিক্ষক, গতিকে ৰাজনীতি বিষয়টোত মই সোমাব নিবিচাৰোঁ, কিন্তু এটা কথা ঠিক, আজি মোৰ দুখ লাগিছে এন আই এছৰ ল'ৰা ছোৱালীখিনিলৈ, যিসকল ল'ৰা ছোৱালীয়ে ইমান আশা কৰি আছিলে, আৰু এন আই এছটোতো তেওঁলোকে নিজৰ সৃষ্টি নহয়, তেওঁলোকে কি নিজে সৃষ্টি কৰিছিলে নেকি এন আই এছটো, যে মই সৃষ্টি কৰিছোঁ এন আই এছটো, মই পঢ়ি মই নিজে সৃষ্টি কৰি পঢ়িছোঁ, আৰু মই চাকৰিটো ল'ব কাৰণে এইটো মোৰ নিজৰ ডিগ্ৰী, মই নিজে ঘৰতে বহি লৈছোঁ চাৰ্টিফিকেটখন, তেনেকুৱা নহয় নহয় হয় নেকি? তেনেকুৱা নহয়। এন আই এছটোতো এটা শিক্ষা বিভাগে ওলোৱা পোষ্ট ন, হয় নহয়? অৱশ্যে অকণমান খেলি মেলি হ'ল, ইয়াৰ যিটো গাইডলাইন আছিলে সেই গাইডলাইনটো স্পষ্টীকৰণ আৰু শুদ্ধ ৰূপত যদি উপস্থাপন হ'লহেঁতেন, হয় ইউডাইচ কোড বা অন্যান্য এইবিলাক যদি জালিয়াতি ধৰা পৰে তেনেহ'লে তাক শাস্তিৰ সন্মুখীন হ'ব, তাৰ চাৰ্টিফিকেট চিলছ হ'ব, এনেকুৱা ধৰণৰ গাইডলাইন প্ৰথমে বনাব লাগিছিলে। নবনোৱা দুখতেই এনেকুৱা এটা সুবিধা অকণ কৰি দিলে শিক্ষা ব্যৱস্থাত, যে আপোনালোকে যদি কোনো এখন বিদ্যালয়ত পঢ়োৱাৰ প্ৰমাণ পত্ৰ যুগুতাই আনিব পাৰি তেনেহ'লে এন আই এছত এপ্লাই কৰিব পাৰি, আপুনি পঢ়িব পাৰিব। তাৰ বাবেতো শ শ ল'ৰা ছোৱালী পঢ়িলে, শ শ নহয় অসমতেই নহয় অকলে এন আই এছ, আপোনালোকে যদি ভাবিছে এন আই এছ অকলে অসমত আছে এইটো ভুল ভাবিছে, ভাৰতৰ বিভিন্ন ৰাজ্যত আছে। যিসকল ল'ৰা এইকেইদিনৰ আগতে অপ্ৰমাণিত প্ৰকাশ হ'ল, অযুক্তিকৰ প্ৰমাণ, অবৈধ প্ৰমাণিত হ'ল, দুখ লাগিছে কথা কাৰণে। অৱশ্যে এটা কথা ঠিক, চাওক মই অ' ডি এল এড আৰু ৰেগুলাৰসকলৰ কথাখিনি উদ্দেশ্যে ক'ম, কিয়নো বি এডো এল পিৰ ক্ষেত্ৰত এপ্লাই কৰিব নোৱাৰে, আৰু বি এডসকলে টেনশ্যন লোৱা কথা নাই, আপোনালোকে হাইস্কুলত চাকৰি পাবই, টেট কাম ৰিক্ৰুইটমেণ্ট হ'ব আপোনালোকৰ বাবে সুখবৰ। কিন্তু অ' ডি এল এড আৰু ৰেগুলাৰ ল'ৰা ছোৱালীখিনিয়ে এন আই এছ অবৈধ হোৱাটো যিহেতু বিচাৰি আছিলে, বিচাৰি পালে আৰু ফাইনেলি ছাকচেছ হ'ল। আপোনালোকক এটা কথা কওঁ, ভৱিষ্যতলৈ যদি অ' ডি এল এটো কেঞ্চেল কৰি দিবলৈ ৰেগুলাৰখিনিয়ে কেছ কৰে বা ৰেগুলাৰখিনিয়ে আপোনাৰ বিৰুদ্ধত থিয় হয়, তেতিয়া আপুনি হাঁহিব নে কান্দিব? এইটো কলিযুগ, ইয়াত কি হ'বলৈ গৈ আছে ঠিক নাই, বাঘেও ঘাঁহ খোৱা দৃশ্য মই দেখিছোঁ, আৰু অসমতো আহোম কি বুলি প্ৰশ্ন সোধা মই মানুহ লগ পাইছোঁ, যোৱাকালি ভিডিঅ'ত পাইছোঁ, আহোম কি, আহোমৰ এই চকলং না কি বুলি কোৱা কথা এটাও শুনিছোঁ। আৰে ভাই, আমি 600 বছৰ ৰাজত্ব কৰিলোঁ, 600 বছৰ আমি 600 বছৰ ৰাজত্ব কৰিলোঁ, আৰু
আমাক চিনি নাপায়। আহোমৰ পৰা অসম হ'ল বুলি এটা ইতিহাস প্ৰসিদ্ধ বাক্য আছে। অৱশ্যে অসমৰ সৃষ্টি বা ইয়াৰ নাম উৎপন্নৰ ক্ষেত্ৰত বহুতো মতামত আছে, কিন্তু আহোমৰ পৰাই কৈ যে অসম হ'ল সিয়াৰো এটা ব্যাখ্যা আছে, পৰম্পৰাগত ব্যাখ্যা আছে। আৰু আপুনি আহোমক চিনি নাপায়। ড্ৰেগনটোক চাইনাৰ লগত তুলনা কৰিছে আৰু ইংৰাজী বহুত জানো বুলি কৈছে, ইংৰাজীত কথা পাতে সিহঁতে। আৰু কোন ইউটিউবাৰ চেনেলক কি জান তহঁতি কি ইংৰাজী কথা ক'ব লৈছে? মোৰ লগত ইংৰাজীত লাগিবা নেকি? মই যিমান পাৰোঁ অসমীয়াত কথাবোৰ ক'বলৈ চেষ্টা কৰোঁ, আৰু মই অসমীয়া সলসলীয়াকৈ কওঁৱে। মই এইটো স্পষ্ট কৈছোঁ, মই অসমীয়া কওঁৱেই। কিন্তু আপুনি যদি ভাবিছে ইংৰাজীত মোৰ লগত যুক্তি তৰ্ক লাগিম, তেনেহ'লে আমি লাগিবলৈ সাজু আছোঁ। আহোমৰ এজন নেত্ৰী হিচাপে মই আপোনাৰ লগত লাগিম। আহোম কি বুলি প্ৰশ্ন উত্থাপন কৰি আপুনি নিজকে বহুত হেভি ইউটিউবাৰ বুলি ভাবিছে নেকি? কেইটকা পায় ইউটিউবৰ পৰা? ময়ো এজন ইউটিউবাৰ হয়, মই জানো ইউটিউবৰ পৰা কিমান টকা আৰ্ণ হয়। ইউটিউবাৰবিলাক আপোনালোকে যদি ভাবিছে চেলিব্ৰিটি বহুত টকা গৰাকী, আৰে ইউটিউবাৰবিলাক চেলিব্ৰিটি বা কিবা নহয়, ইউটিউবাৰবিলাক বা অন্যান্য এইবিলাক বহুত টকাৰ গৰাকী নহয়। এইটো ভুল ভাবিছে আপোনালোকে, কোটি কোটি টকা ইনকাম কৰে এনেকুৱা যদি বুলি ভাবিছে আপুনি, অসমৰ শ্ৰেষ্ঠ ইউটিউবাৰজনেও যদি ভাবিছে আপুনি 20 লাখ 25 লাখ টকা মান্থলি ইনকাম কৰে, সেইটো আপুনি ভুল ভাবি আছে। ইমান ইনকাম নকৰে, বুজি পাইছেনে? ইমান ইনকাম নকৰে। আপুনি এজন শিক্ষক হিচাপেবলৈ গৈ আছে, আপুনি যদি এজন শিক্ষক হয় নহয় আপোনাতকৈ কম টকা সিহঁতে পায়, আৰু লাইফ ছিকিউৰিটি আপোনাৰ বেছি আছে, বহুত সুখত আছে। ইউটিউবাৰবিলাক আপুনি সুখত থাকে বুলি ভাবিছে। এতিয়া মই ইউটিউব যে কৰোঁ, মই কি পইচাৰ কাৰণে ইউটিউব কৰোঁ নেকি? মই জানো ইউটিউবৰ পৰা পইচা নাপায়, ইউটিউবৰ পৰা পইচা নাপায়। মই বহুত সুখী আছোঁ, মই এজন চৰকাৰী চাকৰিয়াল, ইউটিউবৰ পৰা টকা মই আশাও নকৰোঁ। বনাব লাগে বনাওঁ ভিডিঅ', যিখিনি মোৰ মনত আহে, যিখিনি মই ভাবোঁ আপোনালোকক দিয়াটো দায়িত্ব, সেইখিনি মই ভিডিঅ' দিওঁ। অনাহাতক মই একো বাৰু, সেইটোৱে কথা। এনএছঅ ল'ৰা ছোৱালীখিনি বৰ্তমান এটা পৰীক্ষাৰ সময়, আপোনালোকে একত্ৰিত হৈ কথাখিনি জনাওক যাতে অসমত আহিবলগীয়া নিযুক্তিৰ ক্ষেত্ৰত আপোনালোকক অকণমান সুবিধা দিয়ে। ফাইনেলি শেষত কেইটামান প্ৰশ্ন উত্তৰ দিব বিচাৰোঁ। আপোনালোকে নিশ্চয় যাতে NIOS যিহেতু অবৈধ প্ৰমাণিত হৈছে, বৰ্তমান অসমৰ নিযুক্তি ব্যৱস্থাত ইয়াৰ কি প্ৰভাৱ পৰিব সেয়া মই প্ৰত্যক্ষভাৱে ক'ব নোৱাৰোঁ, কিন্তু যাতে তাৰ বেয়া প্ৰভাৱ নপৰে, গতিকে NIOS অসমৰ ল'ৰা ছোৱালীখিনি একত্ৰিত হৈ চৰকাৰক কথাটো অনুৰোধ কৰক যে শেষবাৰৰ বাবে হ'লেও বা এবাৰৰ বাবে হ'লেও আপোনালোকে আমাক এপ্লাই কৰাৰ সুবিধা দিয়ক, প্ৰথম কথাটো হ'ল। ছেকেণ্ড কথাটো হ'ল, ODL-ৰ বিষয়ত কোনো অবৈধ বুলি স্বীকৃতি কৰা নাই বা ঘোষণা কৰা নাই, গতিকে ODL-ৰ ল'ৰা ছোৱালীখিনিয়ে চিন্তা কৰাৰ প্ৰয়োজন নাই। আৰু যিসকলে NIOS কৰি পিনে, NIOS-ত অধ্যয়ন কৰি পিনে চাকৰি পালে, টেটৰ শিক্ষক বা অন্যান্য শিক্ষক হিচাপে পদত চাকৰি পালে, তেওঁলোকে চিন্তা কৰাৰ প্ৰয়োজন নাই। আপোনালোকৰ সম্পৰ্কত কোনো ধৰণৰ এতিয়ালৈকে প্ৰভাৱ পৰা নাই, আপোনালোকে চাকৰি কৰি থাকিব পাৰিব, গতিকে ডিপ্ৰেশ্যনত যোৱা কোনো প্ৰয়োজনীয়তা মই ভাবোঁ অনুভৱ নকৰোঁ। গতিকে এইখিনি মুখ্য বিষয়বস্তু আছিলে, এইখিনি ক'বলৈ যাওঁতে অন্যান্য বিষয়বস্তু সোমাই গ'ল, তাৰ বাবে ক্ষমা কৰিব আৰু চাই থাকিব বাস্তৱ এডুকেশ্যনে অসম। গতিকে আজিলৈ ইমানে, ধন্যবাদ।